মৰম হানি দিম তোমাৰ দেহত সপোন হিচি দিম প্ৰাণত প্ৰতিপলকত হিয়াৰে কোণত হৈৰম তোমাৰ দিঠত মোৰ মৰমৰ প্ৰাণ তুমি প্ৰতি উশাহত তেজ তেজে বিয়পি বোৱালা প্ৰেমৰ সাগৰ এহ মজা গান গাইছ কোন বৰ্তমান আমাৰ গাঁৱত কি হৈ আছে তোৰ খবৰ আছেনে কি হৈ আছে মুন্না ভাই আমাৰ গাঁৱত এখন বহুত ডাঙৰ ৰেষ্টুৰেণ্ট খুলিছে তাত চাইনিজ ফুড পায় ৱাহ চাইনিজ ফুড তাকো আমাৰ গাঁৱত আমাৰ গাঁৱততো ভাল হোটেল এখনো নাই তাতে আমাৰ গাঁৱত চাইনিজ ৰেষ্টুৰেণ্ট খুলিছে কথাটো মোৰ বিশ্বাসে হোৱা নাই তহঁতি মোৰ লগত ওলা মই তহঁতক দেখাই দিম ঠিক আছে তেন্তে কালি ৰাতিপুৱা ৰেষ্টুৰেণ্ট যাম আৰু 6টা বজাত হৰেণকাই দোকান আহিবি তাৰ দোকানত বহি আমি তিনিওজনে চাহ খাম ঠিক আছে তেন্তে 6টা বজাত লগ পাম এতিয়া আমি ঘৰলৈ যাওঁ ঠিক আছে অহ আহি পালি তহঁতি চাহ তাহ কিবা খাবিনে অঁ খাম হৰেণ কাই 3টা চাহ আৰু 3টা চিঙৰা দিয়ক ঠিক আছে দিছো অলপ ৰখা ৱাহ চিঙৰা খোৱাবি তই চাহৰ লগত হৰেণ কাই মোৰ আগৰ বাকী কিমান আছে তোমাৰ আগৰ বাকী 400 টকা আছে আপুনি পাগল হৈছে নেকি 400 টকা কেনেকৈ হ'ল সেইদিনাখন তুমি 40 পেকেট চিখৰ লৈছিলা তাতে তোমাৰ 400 টকা হ'ল হৰেণ কাই মোক ভিখাৰী বনাই নিজে আম্বানী হওঁতে বেছি টাইম নালাগে আৰু এ বাদে এনেও দেউতাৰ পইচা যাব হৰেণ কাই আজি আমাৰ বিল কিমান হ'ল আজি তোমালোকৰ 30 টকা হ'ল ঠিক আছে এই 30 টকাটো বহীত লিখি থৈ দিয়ক ঠিক আছে কিন্তু পইচাটো কেতিয়া দিবা নেক্সট মাহত লৈ ল'ব ৱাহ ইমান ডাঙৰ ৰেষ্টুৰেণ্ট মই তহঁতক এনে কৈছোঁ বুলি ভাবিছিলি নেকি নাই দেই ভাবি থকা নাই ৰেষ্টুৰেণ্টখন দেখা পাই মোৰ কিবা খাব মন গৈছে মোৰ জিভাৰ পানী পৰিব ধৰিছে কাৰো হাতত এটকাও নাই কেনেকৈ খাম তাকেতো কিবা এটা কৰিম আৰু বল ভিতৰত যাওঁ ইয়াত বহিছোঁ হয় কিন্তু হাতত এটকাও নাই অৰ্ডাৰ ল'বলৈ আহিলে কি কৰিবি তহঁতি বেলেগ একো ক'ব নালাগে অৰ্ডাৰ ল'বলৈ আহিলে তহঁতি যি খাওঁ অৰ্ডাৰটো দিবি বাকী পইচাটো মই মেনেজ কৰিম ঠিক আছে তই যি কৰ কৰ ৱেটাৰ অঁ দাদাহঁত কি ল'ব আপোনালোকে মোৰ কাৰণে চিকেন চাওমিন আনিবি আৰু মোৰ কাৰণে চিকেন ফ্ৰাইড ৰাইচ আৰু মোৰ কাৰণে চিকেন ম'ম' 1 প্লেট ঠিক আছে দাদাহঁত আপোনালোকে বহক মই আনিছোঁ মুন্না ভাই আৰু মন খোৱাৰ পাছত ডাইৰেক্ট পলাবি দেই অঁ ঠিক আছে খানাটো তামাম টেষ্টি আছিলে দেই এতিয়া পলা অঁ পলা পলা অ' ছাৰ তাহাঁতি বিল নিদিয়াকৈ পলাইছে ছাৰ তই কি চাই আছ যা তাহাঁতক ধৰিবি যা অঁ ছাৰ গৈছোঁ গৈছোঁ অ' মুন্না ভাই আজি যেনে তেনে বাচিলোঁ আজি ফাৰ্ষ্ট টাইম ৰেষ্টুৰেণ্টত খানা খাইছোঁ তাকো পইচা নিদিয়াকৈ হেল্ল' গাইজ যদি ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব